মানব সমাজৰ বন্দিত্বৰ মাজতেই পক্ষী কুলৰ মুক্ত বিচৰণ মহানগৰীত। দ্বিতীয় পৰ্যায়ৰ লকডাউনৰ তৃতীয় দিনটোত মহানগৰীত দেখা গ'ল এক মনোমোহা দৃশ্য। মহানগৰীৰ জাপৰি গগত পুৱাই বনাঞ্চলৰ পৰা ওলাই আহিল এটা সৰপহু। হেঙেৰাবাৰী বনাঞ্চলৰ পৰা ওলাই আহিছিল পহুটো। মানুহলৈ যেন কোনো শংকা নাই পহুটোৰ। অঞ্চলটোৰ একাংশ জনতাই বিভিন্ন খাদ্যৰ যোগান ধৰিলে পহুটোক। চাওক কিদৰে জনসাধাৰণৰ হাতৰ পৰা বিভিন্ন শাক পাচলি আৰু ফল মূলৰ সোৱাদ লৈছে হৰিণাটোৱে। যেন পোহনীয়া হৰিণহে তেনেকুৱা লাগিছে আজিৰ এই মুহূৰ্তত। যেন কোনোবাই পুহিছে, আচলতে সেইটো নহয়, এইটো জংঘলৰ পৰা ওলাই আহিছে আৰু এক বিশেষ মুহূৰ্ত। আৰু মই নিজেও খোৱাৰ যত্ন কৰিছোঁ হৰিণটোক। এতিয়া মই খাদ্য খাবলৈ যাম, আপোনালোকে চাওক। ৰাস্তাত এনেকুৱা এটা বিৰল মুহূৰ্ত পাইছো। অলপ ৰাখবি। অৱশ্যে কিছু সময় সেই অঞ্চলত থাকি পুনৰ হেঙেৰাবাৰী বনাঞ্চললৈ উভতে সৰপহুটো। উল্লেখযোগ্য যে লকডাউনৰ সময়ছোৱাত জনসাধাৰণৰ সমাগম কম হোৱাত ৰাজ্যৰ বিভিন্ন প্ৰান্তত বনাঞ্চলৰ পৰা জনাঞ্চললৈ হাতী, বাঘ, হৰিণাকে ধৰি বিভিন্ন বন্য প্ৰাণী ওলাই অহা ঘটনা পৰিলক্ষিত হৈছে। কল্পজ্যোতি শইকীয়া, ৰিপৰ্ট নৰ্থ ইষ্ট নাও।